সকলোকে আমাৰ চেনেল ডাইডকলৈ স্বাগতম জনাইছোঁ। চ' আজি আমি পঢ়িম ডীপৰ ফিল নটিফাইড এজ ইক' চেঞ্জিটিভ জ'ন, আমাৰ ডীপৰ বিলক, যিখন আমাৰ কেন্দ্ৰীয় চৰকাৰৰ এটা ফৰেষ্ট মিনিষ্ট্ৰী আছে, তেওঁলোকে ইক' চেঞ্জিটিভ জ'ন হিচাপে ঘোষণা কৰিছে। এতিয়া ইক' চেঞ্জিটিভ জ'ন কি হয়, ডীপৰ বিল ক'ত আছে, এই গোটেইখিনি কথা বিতংভাৱে আলোচনা কৰিম। তাৰ আগতে সকলোকে আমাৰ চেনেল ডাইডকাক ছাবস্ক্ৰাইব কৰিবলৈ আৰু কাষৰ খেপি এনেকৈ দিবলৈ অনুৰোধ জনাইছোঁ। গতিকে আহক, পলম নকৰি আগবাঢ়ো বা এই আজি আলোচনালৈ। চ' প্ৰথমতে আমি পঢ়িম ইক' চেঞ্জিটিভ জ'ন। ইক' চেঞ্জিটিভ জ'ন হয় কি? দ্য মেইন ইমপ্লিকেশ্যন অফ ইক' চেঞ্জিটিভ জ'ন ইজ ডেট ন' নিউ কমাৰ্চিয়েল হোটেলছ এণ্ড ৰিজৰ্ট শ্বেল বি পাৰ্মিটেড উইদিন 1 কিলোমিটাৰ বাউণ্ডেৰী অফ দ্য প্ৰটেক্টেড এৰিয়া অৰ আপ টু দ্য এক্সটেণ্ট অফ দ্য ইক' চেঞ্জিটিভ জ'ন। মানে যিখিনি জেগা আপোনাৰ ইক' চেঞ্জিটিভ জ'ন হিচাপে মানে ঘোষণা কৰা হয়, সেইখিনিৰ পৰা 1 কিলোমিটাৰ আঁতৰলৈকে, দেখিছে, 1 কিলোমিটাৰ ভিতৰত, মানে কিলোমিটাৰ বাহিৰত হ'ব পাৰিব, কিন্তু 1 কিলোমিটাৰ ভিতৰত কি হয়, কোনো ধৰণৰ হোটেল, ৰিজৰ্ট বা কমাৰ্চিয়েল যিকোনো পাৰ্পাজৰ কাৰণে যিবিলাক আমাৰ দোকান খোলা হয় সেইবিলাক কৰিবলৈ দিয়া নহয়। ইক' চেঞ্জিটিভ জ'নৰ মেইন ইমপ্লিকেশ্যনটোৱে সেইটো, যে কোনো ধৰণৰ কমাৰ্চিয়েল দোকান বা যিকোনো ধৰণৰ পাৰ্পাজত যিবিলাক হোটেল, ৰিজৰ্ট কৰে সেইবিলাক কৰিবলৈ দিয়া নহয়। তাৰ উপৰি কি হয়, হাইড্ৰ' ইলেক্ট্ৰিক প্ৰজেক্ট, ব্ৰিক হিলছ, মানে আমাৰ ইটা ফাটা যিবিলাক আছে, আৰু ডিচাৰ্জ হ'ব, ডিচাৰ্জ অফ আনট্ৰিটেড ইনফ্লুৱেঞ্চ ইন নেচাৰেল বডিজ। মানে ধৰক এনেকুৱা কেনেকুৱা হয় যে আমাৰ হেভী ইণ্ডাষ্ট্ৰীবিলাক যিবিলাক আমাৰ ডিচাৰ্জ মেটেৰিয়েল হয়, যিবিলাক তাৰ পেলাই দিয়া হয়, সেইবিলাক গৈ পেলাই আমাৰ বিলত পৰেগৈ, বিভিন্ন ধৰণৰ বিল বা নদীত পৰে। কিন্তু ইক' চেঞ্চিটিভ এৰিয়া বা ইক' চেঞ্চিটিভ জ'ন যেতিয়া ঘোষণা হৈ যাব, তাৰ পিছৰ পৰা তেনেকুৱা ধৰণৰ কোনো ডিচাৰ্জ মেটেৰিয়েল বা আমাৰ যিবিলাক পেলনীয়া জাবৰ জোথৰ সেই ইক' চেঞ্চিটিভ জ'নৰ ভিতৰত থকা বিল বা এইবিলাকত পেলাব নোৱাৰিব। ইয়াৰ মেইন যিটো এইম হৈছে, এইমটো হৈছে কি, ৰেগুলেট চাৰ্টেন এক্টিভিটিজ এৰাউণ্ড নেশ্যনেল পাৰ্ক এণ্ড ৱাইল্ড লাইফ চেঞ্চুৰী এণ্ড মিনিমাইজ দ্য নিগেটিভ ইম্পেক্ট অফ চাৰ্জ। এতিয়া কি হয়, আমাৰ আমি সকলোৱে দেখিছোঁ যে আমাৰ যিবিলাক অভয়াৰণ্য আছে বা নেশ্যনেল পাৰ্ক বা ৰাষ্ট্ৰীয় উদ্যান আছে, সেইবিলাকৰ ওচৰত কিছুমান এনেকুৱা ধৰণৰ কাৰুকাৰ্য চলি থাকে যিবিলাকৰ পৰা কি হয়, আমাৰ নিগেটিভ ইম্পেক্ট পৰে গোটেই আমাৰ যিটো বায়'ডাইভাৰ্চিটি, যিটো আমাৰ ছিষ্টেম বা ইক' চিষ্টেম সেইবিলাকত পৰে। সেই ইক' চেঞ্চিটিভ জ'ন যেতিয়া ঘোষণা হৈ যাব, সেইটোৰ ওচৰে পাজৰে যেতিয়া হোটেল, ৰিজৰ্ট এইবিলাক নাথাকিব, তেতিয়াহ'লে তাৰ পৰা পেলনীয়া বস্তুও নাহিব, বা হাইড্ৰ' ইলেক্ট্ৰিক প্ৰজেক্ট হওক, বিভিন্ন ইণ্ডাষ্ট্ৰি হওক, যেতিয়া নাথাকিব তাৰ পৰা একো বেয়া বস্তু নাহিব। তো যাৰ ফলত কি হয়, সেই গোটেইখিনি এৰিয়া কি হৈ যাব, মানে প্ৰকৃতিৰ, মানে যিবিলাক আমাৰ ইক' চিষ্টেম, ইক' চিষ্টেমটো ষ্ট্ৰং হৈ যাব, আমাৰ বায়'ডাইভাৰ্চিটিটো ষ্ট্ৰং কৰাত সহায় কৰিব। চ' মেইন এইমটো হৈছে সেইটো, যে আমাৰ যিবিলাক নিগেটিভ ইম্পেক্ট পৰা কাম, যিবিলাক মানে ধৰক এক্টিভিটিজ, সেই এক্টিভিটিজবিলাক কি কৰা, মিনিমাইজ কৰা বা কমাই দিয়া। এতিয়া আমাৰ দীপৰ বিলক, দীপৰ বিল ক'ত আছে, আমাৰ অসমতে আছে, কামৰূপত আছে, কামৰূপ জিলা। দ্য মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট, ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ এটা মিনিষ্ট্ৰী আছে ভাৰত চৰকাৰ। এই মিনিষ্ট্ৰীয়ে কি কৰিছে, নটিফাই ইক' চেঞ্চিটিভ জ'ন অফ দ্য দীপৰ বিল ৱাইল্ড লাইফ চেঞ্চুৰী। এই দীপৰ বিল ৱাইল্ড লাইফ চেঞ্চুৰীক মিনিষ্টাৰ অফ এনভাইৰনমেণ্ট, ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ সেইটোৱে কি কৰিছে, এটা ইক' চেঞ্চিটিভ জ'ন হিচাপে চিহ্নিত কৰিছে আমাৰ দীপৰ বিল। আমাৰ কাৰণেতো ভাল কথা আচলতে, আমাৰ ইক' চেঞ্চিটিভ জ'ন হিচাপে যিহেতু আমাৰ অসমৰ দীপৰ বিলক নতুনকৈ চিহ্নিত কৰিছে। গতিকে মেইন পাৰ্পাছটো কি হৈছে গম পাইছে, যে আমাৰ কি কৰা, সম্পূৰ্ণভাৱে প্ৰহিবিট কৰা, বেয়া বস্তুবিলাক যিবিলাক নিগেটিভ ইম্পেক্ট পৰি আছে সেইবিলাক প্ৰহিবিট কৰা, আৰু তাৰ ওচৰে পাঁজৰে বিভিন্ন ধৰণৰ কমাৰ্চিয়েল যিবিলাক কাম হৈ থাকে, বা ধৰক হোটেল হওক বা ৰিজৰ্ট হওক, এইবিলাকৰ পৰা আমাৰ বহুত বেলেগ বেলেগ হৈ যায় নহয়, মানে বেয়া বস্তু ওলায়, সেইবিলাক গোটেইখিনি কমপ্লিটলি বন্ধ কৰাটোৱে হৈছে আমাৰ মূল লক্ষ্য, মানে ইক' চেঞ্চিটিভ জ'নৰ মূল লক্ষ্য। এতিয়া আসাম দীপৰ বিল ৱাইল্ড লাইফ চেঞ্চুৰীটো মানে নতুনকৈ কি হৈছে, এড হৈছে ইক' চেঞ্চিটিভ জ'ন। অ'কে, চ' নাও ইয়াৰ পিছত পঢ়িম আমি। এতিয়া আমি কি হয়, ইক' চেঞ্চিটিভ জ'নৰ কথা পঢ়িলোঁ, তাৰপিছত আমি পঢ়িম দীপৰ বিলখন ক'ত আছে। আমি সকলোৱে গম পাই আছোঁ দীপৰ বিলখন অসমতে আছে, কিন্তু ক'ত আছে, অসমৰ ক'ত আছে, সেইখিনি কথা পঢ়িম। আৰু তাৰ উপৰি দীপৰ বিলখনক কিয় ইক' চেঞ্চিটিভ জ'ন হিচাপে মানে ঘোষণা কৰিছে সেইটো কথা পঢ়িম। তো দীপৰ বিলখন ৱাইল্ড লাইফ চেঞ্চুৰী হয় এটা, আৰু ইয়াক দীপৰ বিল বুলিও বহুতে লিখে, বা DIPO আৰু দীপৰো লিখে, বহুতে DWPO আৰু দীপৰো লিখে। চ' দুয়োটাই শুদ্ধ। ক'ত আছে, ছাউথ ৱেষ্ট গুৱাহাটী চিটিত আছে, মানে আমাৰ কামৰূপ জিলাতে আছে, গুৱাহাটীৰ ক'ত আছে, দক্ষিণ পশ্চিম দিশে অৱস্থিত আছে। আৰু ইটছ এ পাৰ্মানেণ্ট ফ্ৰেছ ৱাটাৰ লেক, এখন বিল, বিলখন বহুত চাফা পানী, মানে এতিয়া আমাৰ কি হৈছে, নদী, বিল এইবিলাক সম্পূৰ্ণভাৱে লেতেৰা হৈছে, কিন্তু দীপৰ বিলৰ যিটো বিল, তাৰ যিখন যিখিনি পানী, সেই পানীখিনি যথেষ্ট ফ্ৰেছ ৱাটাৰ বুলি কৈছে। আৰু ইনে ফৰ্মাৰ চেনেল টু দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ, ব্ৰহ্মপুত্ৰ ৰিভাৰৰ লগতে এটা মানে চেনেল আছিলে, মানে ধৰক ব্ৰহ্মপুত্ৰ ৰিভাৰৰ পৰাই ওলাইছে দীপৰ বিলখন।
It is also called a wetland under the Ramsar Convention, which has listed the lake in November 2002. The Ramsar Convention or under the wetland. বুলি ইয়াক কি কৰা হৈছে চিহ্নিত কৰা হৈছে লিষ্ট কৰা হৈছে মানে ৰামেশ্বৰ এটা আমাৰ ৰামসৰোবৰৰ পৰা আমাৰ কি হৈছে আমাৰ ব্ৰহ্মপুত্ৰখন ওলাইছে এটা এই দ্বীপৰ বিলখনো কি কৰা হৈছে ৰামসৰোবৰৰ আণ্ডাৰতে ধৰা হৈছে কিমান চনত ধৰা হৈছে 2002 চনত মানে তেওঁ ৰামসৰোবৰৰ আণ্ডাৰত কি হৈছে আমাৰ ব্ৰহ্মপুত্ৰখন ওলাইছে এটা দ্বীপৰ বিলখনো কি কৰা হৈছে ৰামসৰোবৰৰ পৰাই ওলাইছে বুলি এটা এটা ৱেটলেণ্ড মানে হৈছে কি এটা মানে জুৰি টাইপ মানে ধৰক এটা ভাঙি ফাটি আহি আছে বুজি পাইছেনে তো আমাৰ যেনেকে ব্ৰহ্মপুত্ৰখন কি হৈছে ৰামপুৰৰ পৰা ওলাইছে তেনেকে এই মানে দীপৰ বিলখনো কি কৰা হৈছে ৰামপুৰৰ পৰা ওলাইছে বুলি 2002 চনত মানে লিষ্ট কৰা হৈছে বহুত ওলাইছে ৰামপুৰৰ পৰা বহুতখিনি ওলাইছে তাৰে ভিতৰত কি হৈছে আমাৰ দীপৰ বিলখনো ওলাইছে 2002 চনত কি কৰা হৈছে লিষ্টেড কৰা হৈছে এটা বিলখন টোটেল কিমান এৰিয়া আছে বিশেষকৈ বাৰিষা কালত যেতিয়া বানপানী হয় তেতিয়া 3.1 কিলোমিটাৰ স্কোৱাৰ কি হৈছে স্প্ৰেড আউট হৈ যায় মানে যিমানখিনি আছে তাতকৈ 10.1 3.1 কিলোমিটাৰ স্কোৱাৰটো সি আৰু বাঢ়ি যায় এক্সটেণ্ড হৈ যায় চৰি স্প্ৰেড এৰিয়া এবাউট 2.1 কিলোমিটাৰ স্কোৱাৰলৈকে আছে চৰি এক্সটেণ্ড হয় 40.1 কিলোমিটাৰ 30 কিলোমিটাৰ অলমষ্ট 30 কিলোমিটাৰ স্কোৱাৰ কি কি হয় ডুৰিং ফ্লাড মানে বানপানীৰ সময়ত বাঢ়ি যায় এনেই টোটেল জেনেৰেল যদি আমি এৰিয়াটো চাওঁ টোটেল জেনেৰেল এৰিয়াটো কিমান আছে তাৰ 10.1 কিলোমিটাৰ স্কোৱাৰ কিন্তু যেতিয়া বাৰিষা হয় বানপানী হয় তেতিয়া কিমান হয় প্লাছ 30 কিলোমিটাৰ স্কোৱাৰ এটা বাঢ়ি যায় মানে টোটেল কিমান হৈ যায় 40.1 কিলোমিটাৰ স্কোৱাৰ হৈ যায় হাৱেভাৰ এন এৰিয়া অফ 414 হে এইটো হেক্টৰ হা হেক্টৰ এৰিয়া হেজ বিন ডিক্লেয়াৰ্ড এজ দ্বীপৰ বিল চেঞ্চুৰী বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এতিয়া গোটেই দ্বীপৰ বিলখনৰ ভিতৰত আমাৰ যিটো ইক' চেঞ্চিটিভ জ'ন ডিক্লেয়াৰ কৰিছে সেইটো হৈছে এই দ্বীপৰ বিলখন A notification specified an area to extend varying from 294 meter to 16.32 kilometer as an eco-sensitive zone with total area being 148.9767 square kilometer. So 148.9767 square kilometer like total my eco-sensitive zone bully dhara hoise. Total area to iman khin. Notification to ki kore hoise extend kora hoise 16.32 kilometer is extend kore idea hoise deeper bill khonar pra are total 148 দশমিক 9767 148.9767 স্কোৱাৰ কিলোমিটাৰলৈকে কি কৰা হৈছে দীপৰ বিলখনক ৱাইল্ড লাইফ চৰি মানে দীপৰ বিলৰ ৱাইল্ড লাইফ চেঞ্চুৰীটো কৰা হৈছে ইক' চেঞ্চিটিভ এৰিয়া বুলি জোপা জ'ন বুলি ছিলেক্ট কৰা হৈছে নটিফাই কৰা হৈছে মানে এতিয়া আপোনালোকে ভাবিব যে দীপৰ বিলখনটো টোটেল 10.1 কিলোমিটাৰ স্কোৱাৰহে আছে ঠিক আছে বাৰিষা কালত বাঢ়ি কৰি ধৰক 40.1 কিলোমিটাৰ কিন্তু ইয়াত 148 আচলতে দীপৰ বিলখন অকল এখন বিল নহয় এইটো এটা ৱাইল্ড লাইফ চেঞ্চুৰী হয় এটা এখন মানে বন্যপ্ৰাণী সংৰক্ষণ এৰিয়া হয় এইটো ৱাইল্ড লাইফ চেঞ্চুৰী মানে অভয়াৰণ্য হয় আচলতে চ' এইখন অভয়াৰণ্যখনৰ ভিতৰত দীপৰ বিলখন আছে গতিকে দীপৰ বিলখন মানে অকল এখন বিলৰ কথা কোৱা নাই এই যিটো দেখিছে এইটো 10.1 কিলোমিটাৰ স্কোৱাৰ এইটো বিলখনৰ বিলখন স্প্ৰেড হৈ আছে ইমানখিনি তাৰ ওপৰঞ্চি গোটেইখন এখন অভয়াৰণ্য হয় চ' সেই অভয়াৰণ্যখনৰ 148.9767 স্কোৱাৰ কিলোমিটাৰটো কি কৰা হৈছে এজ এ ইক' চেঞ্চিটিভ জ'ন ঘোষণা কৰা হৈছে গতিকে এইটো কনফিউজ হ'ব নালাগে যে এইটো দীপৰ বিলখনৰ কথা কৈছোঁ 10.1 কিলোমিটাৰ স্কোৱাৰ কিন্তু গোটেই অভয়াৰণ্যখন বহুত ডাঙৰ চ' গোটেই অভয়াৰণ্যখনৰ নাম দীপৰ বিল গতিকে দীপৰ বিল আৰু দীপৰ বিল যিখন নিজেই সেইটো বেলেগ দীপৰ বিলখন নিজেই 10.1 কিলোমিটাৰ স্কোৱাৰ স্পীড হৈ আছে বাৰিষা কালত 30+ হৈ যায় কিন্তু যিটো ইক' চেঞ্চিটিভ এৰিয়া গোটেই অভয়াৰণ্যখনৰ পৰা লৈছে গোটেই অভয়াৰণ্যখনৰ 148.9767 স্কোৱাৰ কিলোমিটাৰলৈকে কি কৰা হৈছে মানে ইক' চেঞ্চিটিভ জ'ন ঘোষণা কৰা হৈছে এতিয়া আমি এইটো গম পাইছে এখন কামৰূপ ডিষ্ট্ৰিক্টৰ এখন মই এটা পাৰ্ট লৈছোঁ মেপখনৰ এইটো আপোনাৰ আমাৰ যিখন 37NS 37AT ৰোড এইটো তো তাৰপৰা যদি আমি গোৱালপাৰা ৰাস্তাত যায় তাৰ গোৱালপাৰা ৰাস্তাত গ'লে আপুনি মিৰ্জাৰপৰা এফালে সোমাই গ'লে এটা জেগা পাব সেই দীপৰ বিলখনলৈ এটা মানে সোমাই যায় এটা ৰাস্তা আছে দীপৰ বিললৈ এই মিৰ্জাৰপৰাকে সোমাই যাব লাগিব সোমাই গ'লে আপুনি দীপৰ বিলখন পাই যাব এইখন এই গোটেইটো এটা দীপৰ বিলৰ গোটেই ফৰেষ্টটো এইটো তাৰ ভিতৰত এইখন দীপৰ বিল যিখিনি ব্লু কালাৰ আছে এইখিনি দীপৰ বিল ভালকৈ দেখাই দিছোঁ আপুনি মানে দীপৰ বিল ৱাইল্ড লাইফ চেঞ্চুৰীটোক চেঞ্চিটিভ জ'ন অকল দীপৰ বিলখনক কৰা নাই গোটেই চেঞ্চিটিভ জ'নটো কৰিছে মানে অভয়াৰণ্যখনক কৰিছে গতিকে এই গোটেইখন হৈছে ৱাইল্ড লাইফ চেঞ্চুৰীখন আৰু যিটো ব্লু কালাৰ যে আছে এইখিনি দীপৰ বিল এইখিনি স্প্ৰেড হৈ আছে এইখিনি এনেকৈ স্প্ৰেড হৈ আছে হ'ব বুজি পাই আছে এতিয়া দীপৰ বিলখনৰ
বহুতখিনি আমাৰ স্পেচিছ আছে এনেকুৱা ধৰণৰ। আমাৰ যিখন দীপৰ বিল আছে তাতে মানে প্ৰায় 150টা স্পেচিছৰ এনেকুৱা বাৰ্ড আছে যিবিলাক আমি দেখা নাই আৰু যিবিলাক বিলুপ্ত প্ৰায়। তাৰপিছত তাতকৈ মানে 4টামান প্ৰজাতিটো খুব মানে থ্ৰেটেণ্ডত আছে, মানে একদম মানে মৃত্য প্ৰায় অৱস্থাত আছে। তাৰপৰা এনডেঞ্জাৰ্ড আছে প্ৰায় 2, দুটা প্ৰজাতি একদম এনডেঞ্জাৰ্ড হৈছে। এনডেঞ্জাৰ্ড মানে হৈছে বিলুপ্ত প্ৰায়, একদম শেষ হ'বই আৰু, খুব ডেঞ্জাৰ আছে। তাৰপিছত এনেকুৱা কিছুমান আছে ধৰক হোৱাইট টাইপ পোচাৰ্ট বুলি এটা বাৰ্ড আছে যিটো আমাৰ অকল দীপৰ বিলতহে পোৱা যায়। এইটো হোৱাইট টাইপ পোচাৰ্ট দেখিছে, এইটো চকুটো বগা হৈ থাকে। তাৰপৰা এটা গ্ৰে লেক গোজ বুলি এজন আৰু এটা বাৰ্ড আছে, এইটো এইবিলাক দীপৰ বিলত সেই মানে ছিলেক্টেড এৰিয়াখিনিতহে পোৱা যায়। এটা ডাবলিং ডাক বুলিও এটা আছে এইটো। গতিকে এইকেইটা যিকেইটা ডাক দেখিছে বা এনেকুৱা ধৰণৰ বহুত চৰাই আছে যিবিলাক বিলুপ্ত প্ৰায় হৈ আছে, সেইবিলাক দীপৰ বিলতহে পোৱা যায়। গতিকে এইটো যথেষ্ট চেঞ্চিটিভ এৰিয়া হৈ আছে। তাত যদি আমি মানে কিছুমান নিগেটিভ ইম্পেক্ট পৰা কাম কৰি থাকোঁ তেতিয়াহ'লে আমাৰ এইবিলাক নাইকিয়া হৈ যাব স্পেচিছবিলাক। সেইকাৰণে আচলতে ভাৰত চৰকাৰে ইক' চেঞ্চিটিভ এৰিয়া বুলি ঘোষণা কৰিছে। গতিকে এইখিনি আছিল আজিৰ ভিডিঅ'টোৰ কথা। আমি জানিব লাগে যে আমাৰ অসমৰ কাৰণে এটা গৌৰৱৰ কথা যে আমাৰ দীপৰ বিলখনক কি কৰা হৈছে, ইক' চেঞ্চিটিভ জ'ন হিচাপে চিনাক্ত কৰা হৈছে। ইক' চেঞ্চিটিভ জ'ন হোৱাৰ যোৱাৰ লগে লগে কি হৈ যাব, ওচৰে পাজৰে কোনো ধৰণৰ কমাৰ্চিয়েল চেনেল কাম কৰিব নোৱাৰিব। গতিকে এইখিনি আছিল আজিৰ ভিডিঅ'টো। সকলোকে ধন্যবাদ জনাইছিলোঁ। থেংক ইউ।